নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় গমেই পাইছে মই এইকেইদিন ভিডিঅ' বনোৱা নাই। কাৰণ 18 জুলাই মঙলবাৰে মোৰ দেউতা ঢুকালে আৰু আজি 10 দিনীয়া কাৰ্যসূচী, মানে আজি দফা। আৰু ইয়াতে আজি অলপ সৰুকৈ ভিডিঅ' এটা বনালোঁ। এয়া আমাৰ ইয়াতে অলপ মানে স্বাৰ্থৰ কাৰণে আয়োজন কৰা হৈছে আৰু ইয়াত সৰুকৈ পেণ্ডেল এটা বনাইছে। আৰু আজি আমি সকলোৱে মিলি ভৱিষ পাত খালোঁ আৰু ভাগৱত পাঠো কৰি আছে। ইয়াতে স্বাৰ্থৰ কাৰণে চোতালবোৰ ধুনীয়াকৈ বনবোৰ চাফা কৰি দিয়া হৈছে আৰু কামৰ আয়োজন চলি থকা হৈছে। আজি এইখিনি দিব না আৰু চাইনি এইখিনিলৈকে দিব না, এইগিলা দিম গৈছিল চোন কাপোৰ। এয়া এইবোৰ চাফা কৰা হৈছে আৰু এইখন হৈছে আমাৰ বৰদেউতাহঁতৰ বাৰী, তাতো অকণমান খোৱাৰ ব্যৱস্থা কৰা হৈছে আৰু জংঘলবোৰ চাফা কৰি দিয়া হৈছে। ইয়াতে গাড়ী চাড়ী পাৰ্কিং কৰা হ'ব। আজি খিত ভাজা পকৰা আমাৰ এখেত বৌয়েও আজি বনাই আছে স্পেচিয়েল ডিছ। মজা লাগছে, মজা তৰকাৰী। আছো আছো পৰিয়ালে আজি শেষ হবিচ খাই আছে। হেৰি কৰিলো আহা হলি নৰসিংহ কাটি আৰু আমি ফ্ৰাই বনাওঁ, ফ্ৰাই চাব পাৰিলোঁ। নৰসিংহ কাটি দি আলুটো ফ্ৰাই কৰি এনেকৈ বনাব পাৰিলোঁ। ছাগলী আছে, ছাগলী ধুনীয়া কালাৰ দানা। ছাগলী আনিছে গাইছ, আমাৰ হবিজ খোৱা হৈ গ'ল আৰু এয়া কুঁৱাৰ পাৰত বৌ আৰু মই ইয়াৰ বাচনবোৰ ধুই লওঁ আৰু ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ। যদি ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। বাই বাই।